সাইকেল চলাই অযোধ্যাত উপস্থিত হৈছে অসমৰ সেই দলটো দলটোৰ মূল উদ্দেশ্য হৈছে গছ কটা বন্ধ কৰিব লাগে অসমত জধেমতে গছ কটা বন্ধ কৰাৰ দাবীৰে আৰু আহ্বানৰে অযোধ্যাত উপস্থিত হৈছে সেই দলটো যে দলটোৰ সৈতে আমাৰ সতীৰ্থ গীতাশ্ৰী উপস্থিত আছে আগবঢ়াব অযোধ্যামুখী গোটেই ভাৰতবৰ্ষ বুলি ক'লে হয়তো ভুল নহ'ব এই মুহূৰ্তত মই এইসকল বিশেষ চাইকেল আৰোহীৰ সৈতে আছোঁ আৰু তেওঁলোক সুদূৰ অসমৰ পৰা আহিছে অযোধ্যাত তেওঁলোকে চাইকেল চলাই আহিছে চাৰিগৰাকী লোক তেওঁলোকে চাইকেল চলাই আহিছে আৰু অসমৰ হোজাৰ পৰা তেওঁলোক আহিছে অকণমান আগবাঢ়ি আহক অকণমান আগবাঢ়ি আহক ডিঙিত গামোচা দেখি আমি ধৰিব পাৰিছোঁ যে আপোনালোক আহিছে অসমৰ পৰা ক'ৰ ক'ৰ পৰা হোজাই জয় শ্ৰীৰাম মোৰ নাম বিজয় দে মই হোজাই জিলা লংকাৰ পৰা আহিছোঁ আৰু আমালোকে 25 তাৰিখে 25 ডিচেম্বৰত ওলাইছোঁ ইয়াত পাবলৈ 25 দিন লাগি গৈছে 25 দিন চাইকেল চলাই 25 দিন চাইকেল চলাই মাজে মাজে ক'ৰবাত গৈছেনে মাজে মাজত আমালোকে ডালবাংগা গৈছিলোঁ নেপাল জনকপুৰ জানকী মন্দিৰ চাবলৈ আৰু এনেও আমালোকে মন্দিৰতেই থাকোঁ ৰাতি মন্দিৰত থাকোঁ আকৌ দিনত ওলাই যাওঁ আপোনালোকৰ জয় শ্ৰীৰাম আমাৰ জয় শ্ৰীৰাম মোৰ নাম হ'ল ৰাম সাহা মই জয় শ্ৰীৰাম মোৰ নাম ৰাম সাহা মই হোজাই ডিষ্ট্ৰিক্ট লংকাৰ পৰা আহিছোঁ আৰু আমাৰ এটা থিম আছে ছেফটি ছেভ লাইফ কাৰণ এইটোৱে যে চবে গাছ কাটি আছে মই দৰ্শকক এইটো ক'ব বিচাৰিম যে গাছ কটা কাটিব নালাগে গাছ যিমান পাৰে গাছ লগাব লাগে এইটোৱে ক'ব বিচাৰিম সেইটো উদ্দেশ্যলৈ আপুনি অযোধ্যালৈ আহিছে মন্দিৰ দৰ্শনলৈকে অসমৰ পৰা বিশেষ বাৰ্তা এটা লৈ আহিছে যে গোটেইখন সেউজীয়া হ'ব লাগে আৰু চাৰিওফালে সেউজৰ আৱৰণ থাকিব লাগে আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ লংকা আছাম লংকা ন লংকাত আপোনালোকে একেলগে আপোনালোকে গছ মেইন থিম কি আপোনালোকৰ আমাৰ হৈছে মেইন থিমটো মানে চাইকেল সকলোৱে চলাব লাগে আৰু আমাৰ পিছফালে লিখা আছে ছেভ ট্ৰি ছেভ লাইফ গছ লগাব লাগে মানুহে কিমান কিমান দিন আপোনালোকে লাগিলে আমাৰ 25 দিন লাগিলে আৰু কিমান কিলোমিটাৰ হ'ল কিমান হ'ব পাৰে টোটেল আমাৰ হৈ গ'ল লগভগ 1650-1700 এনেকুৱা হৈ যাব দিগদাৰি কি হৈছে চাইকেল চলাই আহিছে বহুত দূৰৰ পৰা দিগদাৰি কিবা হৈছে দিগদাৰি একো হোৱা নাই অসুবিধা একো ক'ত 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 ৰ'বলগীয়া হৈছে আমি মন্দিৰত আছিলোঁ আশ্ৰমত আছিলোঁ এন জি অ'ত আছিলোঁ আৰু এনে পেট্ৰল পাম্প আছে পেট্ৰল পাম্পত আছিলোঁ মানে একো প্ৰব্লেম হোৱা নাই আৰু গুৱাহাটীত এজন আছে দীপংকৰ ৰাজখোৱা আৰু অজয় দে অজয় দে এইটো খোজকাঢ়ি কেদাৰনাথ গৈছিলে সিহঁতে আমাক বহুত হেল্প কৰিছে জাগা জাগা ক'ত ক'ত থাকিম ক'ত ক'ত থাকিলে ভাল হ'ব চব মানে সিহঁতে মানে কৰি দিছে যে ক'ত ক'ত থাকিলে সিহঁতে মানে বহুত হেল্প গোটেইখিনি হেল্প কৰি তেওঁলোকে এনেকৈ আহিছে মহান উদ্দেশ্য এটা লৈ আহিছে যে ছেভ ট্ৰিজ আৰু সেইখিনি গছ পচাব লাগে গছ কাটিব নালাগে আৰু সেই উদ্দেশ্য লৈ তেওঁলোক ইয়ালৈকে আহিছে চাইকেল চলাই আহিছে প্ৰায় 1600-1700 কিলোমিটাৰ অতিক্ৰম কৰি তেওঁলোক ইয়ালৈ আহিছে ইয়াত থাকিব নাই এতিয়া কেইটা আজি 22 তাৰিখ নহয় আমি 26-27 তাৰিখলৈকে থাকিম ইয়াত 22 তাৰিখতো আমি দৰ্শন কৰিব নোৱাৰিম 24 তাৰিখে আমি দৰ্শন কৰিব পাৰিম 24 তাৰিখ 25 তাৰিখ 26 তাৰিখলৈকে আমি ইয়াত থাকিম মনলৈ কথাখিনি কেনেকৈ আহিল যে অযোধ্যালৈ যাম চাইকেল চলাই যাম এনেতো মানুহে গাড়ী লৈ ট্ৰেইন লৈ যায় পলিউশ্যনৰ কাৰণে আমালোকে কৈছোঁ নহয় আমালোকে চাইকেল লৈ যাম 500 বছৰ পিছত আমাৰ ৰাম ভগৱান আহি আছে আমাৰ ইয়াতে তো কিবা এটাতো আমালোকেও কৰিব লাগে সেইটো কাৰণে আমালোকে ফ্ৰেণ্ডকেইটাই গোটেইকেইটাই ক'লোঁ যে বোলক চাইকেল লৈ যাম কাৰণ পাঁচটা ষ্টেট আমি পাৰ কৰি মানে আপোনালোকে অসমৰ পৰা পশ্চিমবংগ তাৰ ৰামপুৰ বৰ্ডাৰ তাৰপিছত দলখলা বৰ্ডাৰ তাৰপিছত বিহাৰ বৰ্ডাৰ তাৰপিছত ইউপি বৰ্ডাৰ চাৰিটা তাৰপিছত ষ্টেট পাৰ কৰি আহিছোঁ তাৰপিছত নেপালো গৈছোঁ আমি বহুত মানুহৰ লগত দেখা কৰিছোঁ বহুত মানুহৰ লগত কথা পাতি আহিছোঁ বহুত অভিজ্ঞতা হৈছে যে কেনেকৈ আহিব লাগে কেনেকৈ যাব লাগে কোনটো জেগাৰ কেনেকৈ মানুহ কেনেকৈ মানে বহুত মানে ভাল লাগিছে বহুত মানুহে হেল্প কৰিছে তো চবকে এইটোও ক'ব বিচাৰিম যে 22 তাৰিখত চবে আপোনাৰ ঘৰত চাকি জ্বলাব আৰু দীপাৱলী মনাব হাল চিম এটা লৈ তেওঁলোকে আহিছে আৰু জয় শ্ৰীৰাম ধ্বনি মুখত অসমৰ পৰা আহিছে হোজাৰ পৰা আহিছে লংকাৰ পৰা আহিছে আৰু তেওঁলোকে এইধৰণে গছ যাতে কাটিব নালাগে কোনে সেই বিশেষ বাৰ্তা এটা লৈ আহিছে চাইকেল লৈ এইবাবে আহিছে যাতে প্ৰদূষণ কোনো সৃষ্টি নহয় অযোধ্যামুখী এক প্ৰকাৰ সমগ্ৰ দেশ আৰু তাৰ মাজতে তেওঁলোকৰ এই বিশেষ প্ৰচেষ্টা যাতে কোনো ধৰণৰ প্ৰদূষণ সৃষ্টি নহয় তাৰ বাবে তেওঁলোকে
সাইকেল লৈ আহিছে প্রায় 1600-1700 কিলোমিটার মান চলাই রামসাহর নেতৃত্বত এই চারিজনীয় দলটো তেওঁলোকে আহিছে আশ্রমত থাকিবলগীয়া হৈছে আশ্রমত আছে পৰবাত মন্দিৰ থাকিবলগীয়া হৈছে মন্দিৰত আছে কিন্তু অযোধ্যা অবহেকত আহি পাইছে আৰু কেইটামান থাকিব সম্ভৱত তেওঁলোকৰ মনৰ ইচ্ছা যে যদি পাৰে তেওঁলোকে ৰামলালাৰ প্ৰতিষ্ঠা হোৱাৰ পিছত শ্ৰীৰামৰ দৰ্শন কৰি যাব রাম মন্দিরের প্রাণ প্রতিষ্ঠার প্রাক্ষণত ধুবুরীর রাম করখেবার সঙ্গে জড়িত কেজনমান ব্যক্তিক সম্মান জানানো হয়েছে। এই লোকসকলে 90 দশকত রাম মন্দিরক সুরক্ষা প্রদানের অশেষ কষ্ট করে অযোধ্যায় গেছিল আর কেবামাহ তাতে কটাইছিল। ধুবুরীত বর্তমানে সুস্থ থাকা দুজন করখেবক পরেশ চন্দ্র দাস আর বিমল হর লালাক ধুবুরীত সম্বর্ধনা জানানো হয়েছে। রানফালে আমি সেই দৃশ্য দেখাই গৈছিলোঁ আপোনাক। 108 ফুট দৈর্ঘ্যর সেইডাল ধূপ এতিয়ালৈকে জ্বলি আছে, 15 দিন জ্বলিব, 50 কিলোমিটাৰলৈকে সুগন্ধি বিয়পে এই ধূপৰ। আমি ধুবুরীর কথা কৈ আছিলোঁ। ধুবুরীর করসেবক বহুকেইগৰাকী করসেবকে প্রাণ হেরুৱাবলগা হৈছিল। প্রায় 3 বাৰকৈ যুদ্ধ কৰিবলগা হৈছিল, 3 বাৰকৈ যুঁজত অৱতীৰ্ণ হবলগা হৈছিল, প্রাণ হেরুৱাবলগা হৈছিল বহুকেইগৰাকী, আৰু ৰাজনীতিৰ মেৰপেচত সোমাবলগা হৈছিল বহুকেইগৰাকী করসেবক। তেনে করসেবক দুগৰাকীক ইতিমধ্যে আমি ফুলাম গামোচা, গরম চাদর, ফলমূল, মিঠাইৰ টোপোলাৰে সম্বৰ্ধনা জনোৱাৰ খবৰ জনাইছোঁ। ধুবুরীৰ কালীবাড়ী মন্দিৰ কমিটিয়ে তেওঁলোকক সম্বৰ্ধনা জ্ঞাপন কৰিছে আৰু এয়া আমি আপোনাক ৰাম মন্দিৰৰ চৌহদৰ দৃশ্য দেখুৱাইছোঁ, সমান্তৰালকৈ ভিতৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ। এনেধৰণৰ জাতিষ্কাৰ হ'ব লাইটেৰে, আলোকসজ্জাৰে জাতিষ্কাৰ হ'ব ৰাম মন্দিৰ, ঐতিহাসিক ক্ষণৰ সাক্ষী হ'বলৈ সকলো সাজু। আৰু এই মুহূৰ্তত আমি অযোধ্যা এয়াৰপোৰ্টলৈ যাব বিচাৰিম। অযোধ্যা এয়াৰপোৰ্টত যিহেতু তাৰ পৰা মাত্ৰ 12 কিলোমিটাৰ দূৰত্বতে আছে অযোধ্যা, অযোধ্যাৰ পৰা 12 কিলোমিটাৰ দূৰত এই এয়াৰপোৰ্ট বনোৱা হৈছে আৰু এই এয়াৰপোৰ্টৰ পৰা সকলো ধৰণৰ সুবিধা কৰা হ'ব। পৰৱৰ্তী সময়ত মুম্বাই, কলিকতা, দিল্লী আদিসমূহলৈ যোৱাৰো ব্যৱস্থা কৰা হ'ব। শেহতীয়াকৈ তাত বহুসংখ্যক হেলিকপ্টাৰ তাত উপস্থিত হৈছে, বহুকেইখন প্ৰাইভেট প্লেন তালৈ আহিছে। সবিশেষ আমি জানিব বিচাৰিম, সতীৰ্থ সাংবাদিকে আমাক দেখুৱাব। प्राण प्रतिष्ठा में कार्यक्रम में शामिल होने के लिए अयोध्या एयरपोर्ट पर लगभग 125 चार्टर फ्लाइट उतरेगी और इसी कारण यहां पर आप देख सकते हैं कि यहां पर अयोध्या एयरपोर्ट पर यहां पर पूरी तरह से सुरक्षा व्यवस्था जो है वो बढ़ा दी गई है। इसके साथ ही साथ चुकी हुए 125 फ्लाइट जो है वो यहां पर चार्टर फ्लाइट जो है वो यहां पर उतरेगी और उसको लेकर के पार्किंग की व्यवस्था जो है वो नहीं हो पा रही है। तो लगभग बराबर के जो यहां पर एयरपोर्ट है, नजदीक के जो एयरपोर्ट है, चाहे गोरखपुर की बात करें, चाहे लखनऊ की बात करें, चाहे फिर कुछ जो फ्लाइट है चार्टर्ड है वो पटना एयरपोर्ट पर उतरेंगे, तो पूरी तरह से जो डाइवर्ट कर दिया गया यहां पर वीवीआईपीज को जो है वो यहां पर चार्टर्ड फ्लाइट जो है वो उतारेगी और उसके बाद फिर निकट के जो एयरपोर्ट है वहां पर जो स्टैंड बाय के लिए चार्टर्ड प्लेन को पार्किंग के लिए वहां पर रखा जाएगा। तो साफ तौर पर अयोध्या में प्राण प्रतिष्ठा कार्यक्रम में शामिल होने के लिए वीआईपी जो है वो प्राइवेट प्लेन से आ रहे हैं लेकिन उनकी पार्किंग की दिक्कत हो रही है और इसी कारण प्रशासन ने यह व्यवस्था की है कि समीप के जो निकट के जो जो एयरपोर्ट है वहां पर उनकी पार्किंग की व्यवस्था की जाएगी। कैप्टन सोनू मंडल के साथ विनित कुमार, न्यूज 18 अयोध्या। অব্যাহত রাখিম খবরের ধারা লৈছো আনাটা বিরতি। ভারতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन।
जगत गान गाए जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में कर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में সকলোফালে কটকটীয়া নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে আর তাতে কেবাখনো ড্রোন উড়ি আছে সেইকেইখন যথেষ্ট শক্তিশালী ড্রোন এনেকুৱা ড্রোন যিকেইখনত যদিহে অনাধিকার কোনো প্রবেশ করে তেতিয়াহলে সেইসমূহ ড্রোন ভাঙি পেলার বা সেইসমূহ নিজের আয়ত্ত লওয়ার তেওঁলোকৰ হাতত সম্পূর্ণ অনুমতি থাকিব এনে ধরনের কেবাটাও কটকটীয়া নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে আর কি আছে আমি সবিস্তারে জানি বিচারিছো অতিরিক্ত সাংবাদিকে দেখাব प्रतिष्ठा समारोह के लिए अयोध्या को अवैध बनाने के लिए पूरी तैयारियां कर दी गई हैं। फोर्स के जवान तैनात कर दिए गए हैं। आप देख सकते हैं ये लता मंगेशकर चौक है जहां पर एक टीम सीआरपीएफ की तैनात की गई जो आरएएफ है जो उसकी रैपिड एक्शन फोर्स की यूनिट है उसको तैनात कर दिया गया है जिसमें जेंट्स जवान भी हैं और महिला जो लेडीज कमांडो हैं उनको भी यहाँ पर तैनात किया गया है काफ़ी मुस्तैदी के साथ क्योंकि बड़ी संख्या में जो श्रद्धालु आएंगे लेकिन ऐसे में कोई अप्रिय घटना ना घटे प्राण प्रतिष्ठा समारोह जिसके लिए देश ही नहीं पूरी दुनिया के करोड़ों करोड़ों राम भक्त इंतजार कर रहे हैं ऐसे में कोई भी चूक नहीं होनी चाहिए तो फोर्सेस के जवानों को तैनात कर दिया गया है जो सीआरपीएफ की आरएएफ है यानी कि रैपिड एक्शन फोर्स के जवान आप देख सकते हैं यहाँ पर लता मंगेशकर चौक पर तैनात कर दिए गए हैं। इसके अलावा ऊपर आप देखिए वज्रवाहन के साथ जो मल्टी लेयर गन है जो एमएलबी जिसे कहते हैं जिसमें आंसू गैस के गोले भी और धुआं मिर्ची धुआं और पानी की बौछारें सब एक साथ यहाँ पर अगर कोई इस तरह की घटना होती है तो उसके लिए तैनात किए गए। অযোধ্যাত রাম মন্দির মুকলির সময়তে নেপালের সীতার জন্মভূমি জনকপুরত উখল মাখল পরিবেশের সৃষ্টি হয়েছে ইতিমধ্যে নানা রঙে আলোকসজ্জাৰে সজাই পড়াই তোলা হয়েছে সমগ্র জনকপুর। আর কাইলৈ অযোধ্যাত রাম মন্দিরের প্রাণ প্রতিষ্ঠার সময় আর সেই সময়ের পূর্বে এটা রামময় হয়েছে সমগ্র দেশ। এই জয়পুরের এগারী ভাস্কর্য শিল্পীয়ে এডাল পেন্সিলত খোদিত করেছে শ্রীরামর মূর্তি কাঠ পেন্সিলত 1.3 সেন্টিমিটার দৈর্ঘ্যর সরু প্রতিমূর্তি অঙ্কন করেছে ভাস্কর্য শিল্পীগুলো চাও আমি সেই দৃশ্য দেখাইছো আপনাকে এই মুহূর্ত পূর্বের কেবাটাও ক্ষুদ্র ক্ষুদ্র এনে মূর্তি খোদিত করে গিনিজ ওয়ার্ল্ড রেকর্ডসত নাম অন্তর্ভুক্ত করবলে সক্ষম হয়েছিল ভাস্কর্য শিল্পীগুলো আর আজি এই কাঠ পেন্সিলত ইতিমধ্যে জয়পুরের এগারী শিল্পীয়ে খোদিত করেছে শ্রী রামর মূর্তি 1.3 সেন্টিমিটার মাত্র এই কাঠ পেন্সিলডালত 1.3 সেন্টিমিটারত এনেকৈ অঁকা হৈছে প্ৰতিমূৰ্তিটো। ভাস্কৰ্য শিল্পীগৰাকীয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে পূৰ্বেও কেইবাটাও ক্ষুদ্ৰ ক্ষুদ্ৰ মূৰ্তি খোদিত কৰি গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছ তেখেতে গঢ়িছে।
আনফালে ডিব্ৰুগড়ত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে বিশাল শোভাযাত্ৰা উলিওৱা হৈছে। জয় শ্ৰীৰাম ধ্বনিত মুখৰিত হৈছে ডিব্ৰুগড় চহৰ। চহৰৰ মাজমজিয়াত ফুলেৰে ফাকু খেলিছে শ্ৰীৰাম ভক্তসকলে। ডিব্ৰুগড় ৰাণী সতী মন্দিৰৰ পৰা 1500 পুৰুষ মহিলা শ্ৰীৰাম ভক্তই এক শোভাযাত্ৰা উলিয়াই ভগৱান শ্ৰীৰামৰ গুণানুকীৰ্তন কৰিছে। এই শোভাযাত্ৰাত ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনেও অংশগ্ৰহণ কৰিছে। ৰাম মন্দিৰ প্ৰতিষ্ঠা প্ৰাগ মুহূৰ্তত আজি আমি ডিব্ৰুগড়বাসী ৰাইজে এটা প্ৰভাত ফেৰি আমি উলিয়ালোঁ। আজি প্ৰায় ডিব্ৰুগড়ৰ আমাৰ ৰাণীচতী মন্দিৰৰ পৰা আৰম্ভ কৰি আমি সমগ্ৰ ডিব্ৰুগড়খন পৰিভ্ৰমণ কৰিলোঁ। প্ৰায় 15,000তকৈ বেছি মানুহ, যাতে আমি আগন্তুক দিনত আমাৰ হিন্দু সনাতনী সকলোৱে যাতে গোটেই কথাটো আমাৰ এটা গুৰুত্ব সহকাৰে বুজি কাইলৈ যি আমাৰ ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ব তাক সকলোকে আমি আহ্বান জনাইছোঁ। আৰু বিভিন্ন ধৰণেৰে আমি এই উৎসৱৰ যি ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ব প্ৰাণ প্ৰতিষ্ঠা হ'ব তাত আমি সকলোৱে গুৰুত্ব সহকাৰে লৈ আজি আমি এই আয়োজন কৰিছোঁ। আৰু অহা কাইলৈ মই ভাবোঁ যে নিশ্চয় অতি সুন্দৰভাৱে এই কাৰ্যক্ৰমৰ লগতে আমিও বহুত যথেষ্টখিনি কাম আমাৰ ফালৰ পৰা আগবঢ়াম। এইটো আমি গোটেই ইণ্ডিয়াতে আপুনি যেনেকৈ জানে যে প্ৰগ্ৰামবোৰ লৈ আছে, তো আমি ডিব্ৰুগড়তো এই প্ৰভাত ফেৰি প্ৰগ্ৰাম যোৱা 4 জানুৱাৰীৰ পৰা একেৰাহে লৈ আছিলোঁ। আৰু আজি বিস্তৃতভাৱে ডিব্ৰুগড় কমেও 5,000 মানুহ আৰু গোটেই জাতি জনজাতি জনগোষ্ঠীৰ মানুহ এইটোত পাৰ্টিচিপেট কৰিছে আৰু খুব ধুনীয়াকৈ ফুলৰ হোলী খেলা নিশিয়া আমি ৰাতিপুৱাৰ পৰা এইটো ওলাই আছোঁ। আৰু ইতিমধ্যে আপুনি দেখিলে অযোধ্যাৰ লতাচকত কেনেধৰণৰ নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। আমি আন এটা নিৰাপত্তা ব্যৱস্থা দেখুৱাব বিচাৰিম আপোনাক লতাচকৰ পৰা। सख्त कर दी गई है। अयोध्या राम मंदिर जन्म स्थली तक जितने भी रास्ते आते हैं उसे ब्लॉक कर दिया गया है। आज से लेकर 23 तारीख तक उन रास्तों को बंद रखा जाएगा। जिनके पास पास होंगे या फिर जिन्हें आमंत्रण पत्र दिया गया होगा सिर्फ उन्हें ही उन रास्तों से आने दिया जाएगा। और इस काम में यूपी पुलिस के 25,000 जवानों को लगाया गया है। यहाँ साफ तौर पर आप देख सकते हैं यूपी पुलिस के तमाम जवान सुरक्षा के मद्देनजर यहां तैनात किए गए हैं। अयोध्या में यूपी पुलिस के 25,000 से अधिक पुलिसकर्मी अलग अलग स्थानों पर सुरक्षा का जिम्मा संभाल रहे हैं। वीआईपी अतिथियों की सुरक्षा का जिम्मा संभालने वाले 300 जवान पहली बार सूट बूट में यहां नजर आएंगे। हमेशा खाकी वर्दी में सुरक्षा का जिम्मा संभालने वाली पुलिस पहली बार अयोध्या में समारोह में बदली नजर आएगी। वीआईपी सूट और इसके दौरान ये गहरा नीला कोट और आसमानी टी शर्ट और ग्रे कलर की पैंट पहनेंगे। आपको बता दें कि अयोध्या में महिला कमांडो को तैनात किया गया है और अयोध्या लता मंगेशकर चौक पर सुरक्षा बलों की तैनाती यहां साफ तौर पर नजर आ रही है। एनएसजी और एसपीजी और पारा मिलिट्री फोर्स के 150 जवान भी तैनात किए गए हैं। परिसर के हर कोने में सीसीटीवी कैमरा लगाए गए हैं जिनकी वॉर रूम से मॉनिटरिंग हो रही है। और यहाँ जो सुरक्षा बल है महिला मिलिट्री फोर्स है वो तैनात हो गई है, यानी कहीं कोई चूक ना हो। कल पीएम नरेंद्र मोदी अयोध्या पहुंचेंगे, प्राण प्रतिष्ठा कार्यक्रम में वो शामिल होंगे और उसके मद्देनजर अयोध्या राम मंदिर तक जितनी सड़कें आती है वो तमाम सड़कों को ब्लॉक कर दिया गया है। जिनके पास पास है या फिर निमंत्रण पत्र जिनके पास है सिर्फ उन्हें ही आने दिया जा रहा है। महिला मिलिट्री फोर्स को भी यहां तैनात किया गया है और पूरी अयोध्या की जो तस्वीर है वो बदल गई है। यूपी पुलिस के 25,000 जवानों को अलग अलग जगहों पर तैनात किया गया है। कैमरामैन अजय दुबे के साथ विनीता मिश्रा, News 18 अयोध्या। কাইলৈ অযোধ্যাৰ ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু এই উপলক্ষে শিৱসাগৰত ৰাম ভক্তসকল উৎসাহী হৈছে। সজাই পৰাই তোলা হৈছে শিৱসাগৰৰ ৰাম জানকী দেৱালয় তথা মন্দিৰ আৰু হনুমান মন্দিৰ। এই উপলক্ষে আজি পুৱাৰে পৰাই মন্দিৰৰ চৌহদত ভাৰতীয় জনতা পাৰ্টিৰ কৃষক মৰ্চাৰ উদ্যোগত চাফাই অভিযান চলিছে। কাইলৈ পুৱাৰে পৰা ৰাম জানকী মন্দিৰ, হনুমান মন্দিৰ আৰু ঐতিহাসিক শিৱদৌল চৌহদত নাম প্ৰসংগ, বন্তি প্ৰজ্বলন, শৰাই অৰ্পণ আদি কাৰ্যসূচী ৰূপায়ণ কৰিব মন্দিৰ আৰু দৌল উন্নয়ন পৰিষদৰ লগতে সৰ্বসাধাৰণ ৰাইজে। আৰু শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈ আমাক সবিস্তাৰে দেখুৱাব। উপস্থিত আছোঁ শিৱসাগৰৰ এই ৰাম শ্ৰী শ্ৰী ৰাম জানকী দেৱালয় আৰু ইয়াৰ কাষতে আছে শ্ৰী শ্ৰী হনুমান মন্দিৰ। একেলগতে আছে ৰাম জানকী দেৱালয় আৰু
শ্রী শ্রী হনুমান মন্দির। এই হনুমান মন্দির আর রাম জানকী মন্দির দেওয়ালয়ও আসলে প্রস্তুতি চলা হয়েছে আর ইয়াতো আজি পুয়ারেপা সাফাই অভিযান চলাইছে বিজেপির একাংশ কর্মকর্তার ইয়ার স্থানীয় রাইজ আর ইয়ার যন্দির পরিচালনা সমিতি আছে। মানে সেই সন্দর্ভতে জানি বিচারিম কি ধরনের প্রস্তুতি চলা হয়েছে। আমি শিবসাগর আসলে যান মঠ মন্দির আছে আর আমার সত্রবিল আছে তাতে আমার কালি যাকালি হয়ে গেছে মসজিদ হয়ে গেছে আর চার্চত হয়ে গেছে। আমি মানে সকল ধর্ম মানে নির্বিশেষে আমি সকলতে আমি যেহেতু আমার রাম মন্দির রাম প্রতিষ্ঠা যেহেতু হব প্রাণ প্রতিষ্ঠা হব সেই কারণে আমি শিবসাগর তাদের প্রতিটি স্থানতে আমি সাফাই অভিযান করছো আর আমি কালিলে লো মন্দিরে মন্দিরে আমি দেখিছো আমি শরাই দিম। তারপরে আমি আকো আমার যখন আমার নামঘর আছে যুব নামঘর আছে তাত আমার শরাই দিয়া হব। হাতত দেখিছো সাফাই করে আছে সাগে। হয় আমি গোটেই সমগ্র ভারতবর্ষের যে পরিবেশ সৃষ্টি হয়েছে আপনাদের গম পাইছে ইতিমধ্যে। আমিও সেইভাগে অনুরূপ শিবসাগর জেলার বিভিন্ন মন্দির দেওয়ালয় নামঘর মসজিদ সকলতে ভারতীয় জনতা পার্টি সেবকসকলে স্বচ্ছতা অভিযান করেছে। আজি সেইভাগে সে আমি শিবসাগরত আজি জানকী মন্দির হনুমান মন্দিরত আমি স্বচ্ছতা অভিযান করছো। শিবসাগর জেলা কৃষক মোর্চার সহযোগত এয়া মহিলা মোর্চাও আছে আমার লগত। গোটে ভারতবর্ষ সমগ্র হিন্দু সনাতনের কারণে আজি ঐতিহাসিক দিন। এই ঐতিহাসিক দিন আমি গৌরবান্বিত গতি আমি প্রভু রামচন্দ্র শ্রীচরণত সেবা জানাইছো তেখেতে যেন এই যে অখণ্ড ভারতের যে সপোন মোদীজির যে সপোন সেই সপোন যাতে বাস্তবত পরিণত হোক এই আশায় আমি রামচন্দ্র শ্রীচরণত আমি সেবা জানাইছো। আজি আমার ইয়াত ভারত স্বচ্ছতা তীর্থ অভিযান বলে কার্যসূচী আমি হাতত লৈছো। যা 18, 19, 20 এই তিনটা দিন আমার কৃষক মোর্চার ফল রাজ্যখনের প্রতিটি প্রান্তত বা গোটে ভারতবর্ষতে আমার একটা কার্যসূচী আসে স্বচ্ছতা তীর্থ অভিযান। সেটির অন্তর্গত আমি মঠ মন্দির নামঘর গির্জা মসজিদ গুরুদ্বারা সকলতে আমি স্বচ্ছতা কার্যসূচী আমি রূপায়ণ করে আছো। আজি আমি হনুমান মন্দিরত করলো কাইলে দিনটির কারণে আমার কোনে কি করব আপনি নির্দিষ্টকে কব নয় স্বতঃস্ফূর্ত মানুষের নিজের নিজের ইচ্ছা আছে ভাবধারা আছে করব। আমিও নিজের ফলের আমি ঘরে ঘরে চাকি বন্তি জ্বলার একটা আমার কার্যসূচী তো আছেই। আমার রেলি ওলাব আর আমার দলরতো আমি চাকি 1000 চাকি জ্বলার আমি কার্যসূচী লো আর নগরত আমি একটা রেলি এটা উলিয়ার আমার একটা শরাই দেওয়ার আমি নামঘরে নামঘরে আমি শরাই দিয়ারও আমার একটা ব্যবস্থা হবো। এই ধরনের আসলে শিবসাগরতো বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান সর্বসাধারণ রাইজ আর দল সংগঠন মন্দির পরিচালনা সমিতি সকলো সাজু হয়েছে কাইলে দিনটির বাবে। রাম মন্দিরের প্রাণ প্রতিষ্ঠার প্রাক্ষণত ধুবুরীত রাম কর সেবার সঙ্গে জড়িত কেগারিমান ব্যক্তিক সন্মান জানানো হয়েছে। এই লোকসকলে 90 দশকত রাম মন্দিরক সুরক্ষা প্রদানের অশেষ কষ্ট করে অযোধ্যালে গেছিল আর কেবামাহ তাতে কটাইছিল। তেনেই ধুবুরীত বর্তমান সুস্থ থাকা দুজন কর সেবক পরেশ চন্দ্র দাস আর বিমল হরলালকক ধুবুরী কালীবাড়ির তরফের সম্বর্ধনা জ্ঞাপন করা হয়েছে। ফুলাম গামোচা গরম চাদর ফলমূল আর মিঠাইয়ের টোপোলারে সম্বর্ধনা জানাইছে ধুবুরীর কালীবাড়ি মন্দির কমিটিয়ে। এই পরিবেশ আমাক ধুবুরীর সতীর্থ জ্যেষ্ঠ সাংবাদিক জ্যোতির্ময় চক্রবর্তীয় দেখাব আর মই কৃপাঞ্জলে বিদায় লম এই মুহূর্তের গাঁও শহর জেলার খবরের। নমস্কার। 22 জানুয়ারী অযোধ্যার ভব্য রাম মন্দিরের প্রাণ প্রতিষ্ঠা পাব আর এই রাম মন্দিরের প্রাণ প্রতিষ্ঠার কারণে কিন্তু সমগ্র দেশের ধুবুরীতে দেখা গেছে বিভিন্ন ধরনের ইয়াক আসলে সেলিব্রেট করবলে এক কথা বিভিন্ন ধরনের আগুয়া আছে। এই মুহূর্তে আমি যত উপস্থিত আছো ধুবুরী কালীবাড়ির একটা বিশেষ প্রোগ্রাম লৈছে আর সেই প্রোগ্রামত আমি উপস্থিত আছো। আমি দেখাবলে চেষ্টা করছো এই দুজন ব্যক্তিল যুজন ব্যক্তিল আপনার লক্ষ্য করো 1990 দশকত 90-91 চনত কর সেবক হিসাবে অযোধ্যালয় গেছিল আর এই কর সেবা দান সেবা করে পেলায় রাম মন্দির নির্মাণের কারণে প্রচেষ্টা চলাইছিল আর বহুত সুখী যে আজির দিনত এই রাম মন্দির প্রাণ প্রতিষ্ঠা পাই আছে রাম মন্দির নির্মাণ হয়ে আছে। ধুবুরী কালীবাড়ির তরফের সম্বর্ধনা জানা হয়েছে ফুলাম গামোচা চাদর ফল মূল মিঠাই দিয়ে সম্বর্ধনা জানাইছে। কারণ এটাই কারণ এই জ্যেষ্ঠ ব্যক্তি সকলে কিন্তু রাম মন্দিরের নির্মাণের ক্ষেত্রত যে অরিহণা যে অবদান জীবনের যে বিশেষ বিশেষ মুহূর্তবোৰ ঘর এরি সংসার এলি পেলায় এই মন্দির নির্মাণের কারণে প্রচেষ্টা চলাইছিল বা সেই কর্মকাণ্ডত অংশীদার হয়েছিল সেই অংশীদারত্বের উপর যে আসলে অবদান সেই অবদানক আসলে মনত পেলাবলে ধুবুরী কালীবাড়ির তরফের এই প্রচেষ্টা লওয়া হয়েছে। কি কব এই মুহূর্তে কেনকা লাগিছে এই দুজন জ্যেষ্ঠ ব্যক্তি আপনি সম্বর্ধনা জানাই পেলায় কালীবাড়ির আজি কি কম এই কালীবাড়ির আমি আইছো ঠিকে
কিন্তু ইমান তার লগ পাই আমার ইমান ভাল লাগছে। আমি যে এনেকুৱা একজন সংগ্রামী রাম মন্দিরের কারণে তার জীবনটু এতিয়ালৈকেও সে ই করে আছে, তার কারণে দর্শন পাই আমি নিজেকে নিজে ধন্য মনে করু। আর কালীবাড়ির তরফের পড়া আমি আইছু তাক সম্মান দিবলৈ, এই সম্মান তে আমার গ্রহণ করি লয়। আর এই আমার ট্রাস্টি বোর্ডের সব সদস্য ইয়াতে আছে, তারপরেও তাক কইছু সবাই তার কারণে আরো জিয়াই থাকার কারণে আগ আরো যেবেলা কাম আছে এটিও প্রচেষ্টা করার কারণে আপনারলোকে চেষ্টা করক, আপনার পিছতে আমরা লোকে আছো। নিশ্চয় কথা সুন্দর কথা কৈছে, সুস্বাস্থ্য লৈ জীবন